মোৰ অতি মৰমৰ ইউটিউবাৰ বন্ধুসকল, মোৰ আন এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টোত আকৌ ক্ৰেপ কাগজ দি পেলাই গোলাপৰ ফুল বনাবলৈ ওলাইছোঁ। ইয়াত গোলাপৰ ফুল বনাবলৈ ক্ৰেপ কাগজ লাগিব, কেঁচি লাগিব, তাঁৰ লাগিব, গুলি লাগিব, আঠাৰ ৰিবনটো লাগিব, লগতে আঠা লাগিব। এতিয়া মই ভাঁজ দি পেলাই ক্ৰেপ কাগজখন কেঁচি দি পেলাই কাটি ল'লোঁ। দীঘলকৈ কাটি ল'লে বেছি দীঘল হ'লে গোলাপ ফুলপাহ বেছি ডাঙৰ হৈ যায়। মোৰ অলপ সৰুৱে হৈছে কাগজখিনি। তাৰপিছত মই কাটি ল'লোঁ। কাটি লোৱাৰ পিছত মই অলপ ক্ৰেপ কাগজখন এনেকৈ অলপ বহলাই ল'লোঁ। বহলাই লোৱাৰ পিছত এনেদৰে ভাঁজ কৰি গ'লোঁ। সেইটো গোলাপৰ পাহিবিলাক ধুনীয়াকৈ উঠি যাবৰ কাৰণে এনেদৰে হাতেৰে এটা এটা ভাঁজ দি গ'লোঁ। হাতেৰে ভাঁজটো দিলে মানে কি হ'ব জানেনে, পাহিৰ মানে শ্বেপটো ধুনীয়াকৈ ওলোৱা সোমোৱা হৈ থাকিব। ওলোৱা সোমোৱা হৈ থাকিলে দেখিবলৈ ধুনীয়া লাগিব। এতিয়া তাৰপিছত মই সেই কাগজ টুকুৰাত যিখিনি মই পাহিৰ শ্বেপ বনাই আছিলোঁ, তাত মই আঠা দি পেলাই তাঁৰডালে আঠা দি পেলাই এনেকৈ নুৰিয়াই যাম। ক্ৰেপ কাগজখন নুৰিয়াই যাম। চাওকচোন কি ধুনীয়াকৈ নোৰা খাই গোলাপৰ পাহিবিলাক মেলাহী হৈ গৈছে। তেনেদৰে নুৰিয়াই গৈ থাকিলে এপাহ ধুনীয়া গোলাপ ফুল হৈ যাব। এতিয়া চাওকচোন মই কি ধুনীয়াকৈ নুৰিয়াই গৈ থাকোঁতে গোলাপ ফুলপাহ হৈ গ'ল। এতিয়া মই তাঁৰডালত অলপ চেপা মাৰি ফুলপাহৰ আকণ মেলাহী কৰি তাৰপিছত মই গুলি দি পেলাই পকাই দিলোঁ, যেন ফুলপাহ সুলকি নপৰে। সুলকি পৰিলে বেয়া লাগিবতো। তাৰপিছত এতিয়া গোলাপৰ তলৰ এই ঠাৰিডালত যে লাগি থাকে যে সেউজীয়া ৰঙৰ কোঁহ কিছুমান দিবলৈ মই এই সেউজীয়া ৰঙৰ ক্ৰেপ কাগজৰ পৰা কাগজ এটুকুৰ কাটি তাৰপিছত মই কেঁচি দি পেলাই সেই যে ফুলৰ তলত যে লাগি থাকে যে ঠাৰিখিনিত সেই দীঘলীয়া জোঙাকৈ ল'লোঁ। সেইখিনি ধুনীয়াকৈ মানে জোঙাকৈ কাটি ল'লোঁ। তেতিয়া মানে কাটি ল'লে কি হয়, সেইখিনি ওলাই যাব। আৰু এইদৰে মই কেঁচি দি যিখিনি জোঙা হৈ থকা নাই সেইখিনি মই ধুনীয়াকৈ মানে এটা শ্বেপ দি পেলাই ধুনীয়াকৈ কাটি গ'লোঁ। কাটি যোৱাৰ পিছত এতিয়া সেই জোঙা অংশটো মই হাতেৰে মোহাৰি দিলোঁ। যে সেই আপোনালোকে চাবচোন ফুলপাহৰ তলত যে এনেকৈ সেউজীয়া লাগি থাকে যে অংশটো লাগি থাকে, সেই অংশটোৰ পৰা কেনেদৰে এনেকৈ জোঙা হৈ ওলাই থাকে। এতিয়া মই সেইখিনিত সেই সেউজীয়া ৰঙৰ ক্ৰেপ কাগজখনত আঠা লগাই মই এনেদৰে নুৰিয়াই গ'লোঁ। এতিয়া চাওকচোন কি ধুনীয়াকৈ সেই ঠাৰিডালত লাগি গ'ল। তাৰপিছত এতিয়া মই তাত আকৌ গুলি দি পেলাই মেৰিয়াই দিলোঁ। আঠা লগালেও এৰাই যোৱাৰ ভয় থাকেতো, সেইকাৰণে গুলি দি মেৰিয়াই দি পেলাই এতিয়া মই সেই ৰিবনৰ আঠাটো লগাই দিলোঁ, যিটো আঠাই গা গছলৈকে মানে গুচি যাব। তাৰপিছত সেই ৰিবনৰ আঠাটো লগাই দিয়াৰ পিছতে অলপ লগাই পেলাই, কাৰণ পাত লগাব লাগিবতো, পাতৰ কাৰণে কোমল তাঁৰ এডাল 3টা অংশ কৰি মই নুৰিয়াই দিলোঁ। 3টা অংশ কৰি নুৰিয়াই দিলে মানে কি হয়, মই 3টা পাত দিম বুলি ভাবিছোঁ। আগতেই মই মানে এনেকৈ সেউজীয়া ৰঙৰ ক্ৰেপ কাগজখনৰ পৰা মই পাতৰ আকাৰ দি পেলাই অলপ কাটি থৈছিলোঁ। তাৰপিছত 2টা পাত একেলগে দি পেলাই এনেকৈ তাঁৰডালৰ মানে কি হ'ল, তললৈ তাঁৰডাল দি পাতখিলা সন্মুখলৈ দি পেলাই মই আঠা লগাই দিলোঁ। আৰু এটা পাত এনেকৈ এটা পাত মানে বেলেগকৈ কাটি ল'লোঁ। লৈ পেলাই এতিয়া 3টা পাতৰ এটা ধুনীয়া পাত হৈ গ'ল। আৰু এতিয়া সেই পাতটো শুকোৱাৰ পিছতে এনেদৰে সেই আঠাৰ ৰিবনডালৰ তলত সোমোৱাই দি টানি মেৰিয়াই গ'লোঁ। মেৰিয়াই যোৱাৰ পিছত চাবচোন ফুলপাহ দেখিবলৈ ধুনীয়া হৈ আহিছে। পাতে সতি এপাহ গোলাপ ফুল কি ধুনীয়া লাগে দেখিবলৈ। আৰু আপোনালোকে বনাই চাবচোন, ধুনীয়া লাগে। ফুলপাহ দেখিবলৈ বহুত ধুনীয়া লাগিছে। এতিয়া মোৰ ফুলপাহ বনাই হৈ গ'ল। আগতে মই এনেদৰে কেইপাহমান ফুল বনাই ৰাখিছিলোঁ। এতিয়া চাওকচোন ফুলৰ থোপাটো দেখিবলৈ কিমান ধুনীয়া লাগিছে। বন্ধু বান্ধৱীসকল, মই বনোৱা ক্ৰেপ কাগজৰ এই ফুলৰ থোপাটো যদি আপোনালোকৰ বহুতো ভাল লাগিছে, তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব দেই।